আজি মাতৃ দিবস। আৰু মাতৃ দিৱসৰ এই বিশেষ দিনটোতে দিছপুৰ প্ৰেছ ক্লাবত উন্মোচন হ'ল অ মোৰ ইমা নামৰ এটা গানৰ ভিডিঅ'। মাতৃ দিৱসৰ উপলক্ষে দিছপুৰ প্ৰেছ ক্লাবত জ্যাম সিনহা আৰু ৰাজ সিনহাৰ কণ্ঠত মুকলি কৰা হয় অ মোৰ ইমা নামৰ এটা গানৰ ভিডিঅ'। মাতৃ দিৱসৰ এই বিশেষ দিনটোত মুকলি কৰা এই গানৰ ভিডিঅ'টো উচৰ্গা কৰা হয় পদ্মৰাণী সিংহৰ নামত। জ্যাম সিনহা আৰু ৰাজ সিনহাই কণ্ঠদান কৰা এই গীতটো পৰিচালনা কৰিছে জিৎ সিনহা, আনহাতে মুখ্য ভূমিকা পালন কৰিছে মণিক সিনহা, শংকৰ সিনহা আৰু বিজয় সিনহাই। গানটো যাৰজনে লিখিছে, একচুৱেলি প্ৰজেক্টটো মিষ্টাৰ অভি সিনহাৰ হয়। তেখেতে নিজৰ মাকৰ ওপৰত গানটো লিখিছিলে আৰু গানটো লিখাৰ পিছত আমি ভিডিঅ'টো শ্বুট কৰিলোঁ। আৰু আজি যিহেতু মাতৃ দিৱস, সেই গতিকে আমি মাতৃ দিৱসৰ দিনটোত আমি এই গানটো মুক্তি দিবলৈ সাজু হৈছোঁ। মেন যে গানা লিখা হয় মেৰে মাকে ওপৰত লিখা হয়, মতলব বহুত দিন মানে ইয়ে বহুত আপ টু এবাউট মানে 9 মহিনা হৈ গিয়া কোশিশ কৰিয়ে গানা জো হয় লিখা হয়। আনহাতে মাতৃ দিৱসৰ এই বিশেষ দিনটোতেই মাতৃৰ নামত উৎসৰ্গা কৰি দিছপুৰ প্ৰেছ ক্লাবত মুকলি কৰা এই গানৰ ভিডিঅ'টো অসমবাসী ৰাইজে আদৰি ল'ব বুলি আশাবাদী কণ্ঠশিল্পী দুগৰাকী। ও মোৰে মা দিবেলেয়া গেলে গা জৰ মইলো তোৰ কুলে দেহা না পেলু মি তোরে মোরে বেলে আগেলে গা কুরাং জনমে ইমা বুলিয়া কুরু দাহে নোয়ারলু মি তোরে ও মোরে মা বেলিয়া গেলে গা। বিমল দাসৰ ৰিপৰ্ট, টাইম 8।